বজ্রপাতত দুজন লোকৰ মৃত্যু আৰু আহত হয় দুজন লোক। চৰাইদেউ মথুৰাপুৰত অঘটন, পথাৰত মাছ ধৰি থকা অৱস্থাত সংঘটিত হৈছে এই অঘটন। বজ্রপাত পৰি গুৰুতৰভাৱে আহত হৈছে শিশুসহ তিনিজন লোক। আহতসকল ক্ৰমে মথুৰাপুৰ চাহ বাগিচাৰ অবিনাশ কৰ্মকাৰ, কৃষ্ণ কৰ্মকাৰ আৰু পেটুৱা তন্তভাই। আহতসকলক সংকটজনক অৱস্থাত সোণাৰী ৰজাপুখুৰী চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। ইতিমধ্যে চিকিৎসালয়ত দুজনৰ মৃত্যু হৈছে। মৃত্যু হোৱা দুজনৰ নাম ক্ৰমে অবিনাশ কৰ্মকাৰ আৰু কৃষ্ণ কৰ্মকাৰ। চৰাইদেউ মথুৰাপুৰত অঘটন, পথাৰত মাছ ধৰি থকা অৱস্থাত সংঘটিত হৈছে এই অঘটন। বজ্রপাত পৰি গুৰুতৰভাৱে আহত হৈছে শিশুসহ তিনিজন লোক। আহতসকল ক্ৰমে মথুৰাপুৰ চাহ বাগিচাৰ অবিনাশ কৰ্মকাৰ, কৃষ্ণ কৰ্মকাৰ আৰু পেটুৱা তন্তভাই। আহতসকলক সংকটজনক অৱস্থাত সোণাৰী ৰজাপুখুৰী চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। ইতিমধ্যে চিকিৎসালয়ত দুজনৰ মৃত্যু হৈছে। মৃত্যু হোৱা দুজনৰ নাম ক্ৰমে অবিনাশ কৰ্মকাৰ আৰু কৃষ্ণ কৰ্মকাৰ।